কাম নাই কা মক্কেল কিটা তুমি কিয় কামত লগাইছিলা পাপা কি হতে এজনী সোয়ালী কেকু কৰিব নোৱাইলে থৈ সিসিটিভিৰ ফুটেজ পোৱালো কিবাটা কৰিব পাইলো হেতেন সিসিটিভিৰ ফুটেজ নাই কাক খন্দে কৰিব এতিয়া এটা কাম কৰ তুমি ইয়াৰে এখনৰ চুই দিয়া কি এবুৰা কো কিয় দিয়া না অংগীকাৰ আজিৰ খণ্ডটি উপভোগ কৰক নিশা 9:30 বজাত